নমস্কাৰ বন্ধুসকল, প্ৰাঞ্জল হাজৰিকা পিয়াৰ গড ফাৰ্মৰ পৰা আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ। ভিডিঅ' স্ক্ৰীণত দেখা পাইছে দুটা ফিমেল ছাগলী, এটা বিটেলৰ আৰু এটা চিৰহী। এই দুজনী ছাগলী মই আজি পঠাইছোঁ ধেমাজি জিলালৈ। বৰ্তমান ৰাতিৰ সময়, মই এনেদৰে বাছত উঠাবৰ কাৰণে সিহঁতক লৈ আহিছোঁ। চাওক, এজনী এজনী চিৰহী ফিমেল, তাইৰ বৰ্তমান বয়স 8-9 মাহ হৈছে। লগত এজনী দেখিছে, এজনী বিটেলৰ, ফাৰ্ষ্ট টাইম প্ৰেগনেণ্ট, এতিয়া দুদাঁত হৈছে, 2 মাহ 2.5 মাহ বয়সৰ এটা প্ৰেগনেণ্ট বিটেল, লগত এজনী চিৰহী। এই দুটা ছাগলী মই এতিয়া গাড়ী উঠাবৰ কাৰণে লৈ আহিছোঁ। দেখা পাইছে নিশ্চয় বহুত ধুনীয়া কোৱালিটিৰ, টপ কোৱালিটিৰ বিটেল আৰু চিৰহী ফিমেল। তো এনেকুৱা টপ টপ কোৱালিটিৰ যদি ছাগলী পুহিবৰ কাৰণে আৱশ্যক হয় তেনেহ'লে মোৰ লগত যোগাযোগ কৰিব। ধন্যবাদ। এয়া চাওক, গাড়ীত এনেদৰে আমি উঠাইছোঁ আৰু এইখন গাড়ী গৈ চুকাফা তিনিআলিত ৰখিব ডিব্ৰুগড়ৰ। তেখেতসকল ধেমাজিৰ পৰা চুকাফা তিনিআলিলৈ আহি নিজেই কালেক্ট কৰিব ছাগলীকেইটা। তো এনেদৰে যদি ধেমাজিৰ কোনোবা ব্যক্তিয়ে মোৰ পৰা ছাগলী ল'ব বিচাৰে তেনেহ'লে নিশ্চিন্ত মনেৰে ছাগলী ল'ব পাৰে। ইমানখিনি, ধন্যবাদ।